Namaskar, Punor Botihisu Kobor Mazului. Nogau Gila Botodrua Srimanta Hongkore Mohabidyaloyot, Ahom Rajyik Sangbadik Hontar, Nogau Gila Homitir, Bishesh Karjonirbahok Sabha Aru Somporna Anusthan. Tuktuki Press Clubor Sahajogot Onusthito Sabhakhonit Sabhapotitto Kore, Ahom Rajyik Sangbadik Hontar, Nogau Gilar Sabhapoti Indreshwar Nathe. নগাঁও জিলাৰ সম্পাদক তৰুণ বৰাই আধৰা সভাত অসম ৰাজ্যিক সাংবাদিক সন্থাৰ সহসম্পাদক প্ৰদীপ ডেকা সাংগঠনিক সম্পাদক মুকুল কলিতাকে প্ৰমুখ্য কৰি কেইবাগৰাকী সাংবাদিকে সাম্প্ৰতিক সময়ত ৰাজ্যত চলি থকা সাংবাদিক নিৰ্যাতন তথা বিগত সময়ছোৱাত সাংবাদিকৰ ওপৰত হোৱা অত্যাচাৰ হত্যাৰ দৰে ঘটনাসমূহৰ বিশ্লেষণ কৰি চৰকাৰক সাংবাদিক সুৰক্ষাৰ দাবী তোলে উক্ত অনুষ্ঠানতে শিক্ষা সাহিত্য সামাজিক ক্ষেত্ৰত বিশেষ বৰঙণি আগবঢ়োৱা কেইবাগৰাকী ব্যক্তিক সম্বৰ্ধনা জনোৱা হয় নিশ্চয়কৈ অসম ৰাজ্যিক সাংবাদিক সন্থাৰ যি সাংগঠনিক ভেটি সেই ভেটি মজবুত কৰাৰ ক্ষেত্ৰত নগাঁও জিলা সমিতিখনৰ যথেষ্ট অৱদান আছে আৰু সেই অৱদানক আমি অসম ৰাজ্যিক সাংবাদিক সন্থাই স্বীকাৰ কৰিছোঁ ইয়াৰ যিসকল গুণী গুণী ব্যক্তি সমাজকৰ্মী সাহিত্যিক সকলোৰ প্ৰচেষ্টাত আজি নগাঁও জিলা কমিটিখন এক শক্তিশালী কমিটি হিচাপে চিহ্নিত হৈছে আৰু এই নগাঁও জিলা কমিটিখনে আজি ইয়াত এখন কাৰ্যনিৰ্বাহক সভা অনুষ্ঠিত কৰিছে ইয়াত সমাজৰ বিভিন্ন স্তৰত বিভিন্ন বিষয়ত যিসকলে অৱদান আগবঢ়াইছে সেই ব্যক্তিসকলক সম্বৰ্ধনা জনাব আমি সুখী হৈছোঁ এই আমাৰ এটা এজেণ্ডা ইয়াৰ লগে লগে মই ক'ম আমাৰ সাংবাদিকসকলৰ বিভিন্ন সমস্যা আছে সেই সমস্যাসমূহৰ সমাধানৰ ক্ষেত্ৰত বিভিন্ন সময়ত আমি মান মাতি আহিছোঁ আৰু আগলৈকো এই আমাৰ যিসকল সাংবাদিক আছে মচুবলীয়া সাংবাদিক আছে তেখেতসকলৰ সমস্যাসমূহ বা তেখেতসকলৰ যি অভাৱ অভিযোগ সেইসমূহৰ বিষয়ে আমি চৰকাৰক অৱগত কৰিম আৰু যেতিয়ালৈকে চৰকাৰে আমাৰ যি দাবী ডুবা আছে সেই দাবী ডুবাসমূহ মানি নল'ব তেতিয়ালৈকে আমি কিন্তু আমাৰ এই যি দাবী সেই বা সংগ্ৰাম সেই অব্যাহত থাকিব